इतिया जे पीएमवाई घर बिलाक आहिसे कुनो मानुहर जदि करबात कुनोबाय 2000 टका लवा बुली गम पाम मय बाघर डरे जपिया काक कथा कबलाइस भिडीओ जदि पैसा खाय मय बाघर निसना के जपिया 2000 टका जदि बाघर जाप मारे तो जायका प्रोजेक्टर कारण लुइस बार्जार पैसा कोने खाले आटकेले हनुमान जाप एटा नमारे सेकेटा जाप तो साबलगिया हबो हनुमान जाप मारिबो लागिब दुर्नीतिर सम्राटे दुर्नीतिर विरुद्धे पाठदान आरम्भ करिछे राजनीतिर एबार बाघ हनुमानर चर्चा बाघ नहय मुख्यमंत्रीक हनुमानर दरे जपिवार परामर्श भूपेन बरार ते हिमंत विश्व शर्माय भिडिओ 2000 टका खाले बाघर निचिना जाप दिम बुली कैसे जायका ऊपर जे एनक्वायरी दिछे मुख्यमंत्री नजानो नेकि 2000 टका जदि बाघर जाप मारे तो जायका प्रोजेक्टर कारण सेकेटा जाप तो साबलगिया हबो हनुमान जाप मारिबो लागिब शारदा केलेंकारीक लै तेखेतर विरुद्धे बारे बारे अभियोग आहे तेखेते केले मुख्यमंत्री होय सिबिआईले एखन चिठी निलिखे जे हेस्ट नेस्ट जी आछे ए एनक्वायरी रिपोर्ट तो आपोलोके सोनकाले दि दिअक बुली देवबारे कलाक्षेत्रत বিডিওসকলৰ সৈতে মুখ্যমন্ত্রীর 3 ঘণ্টা জোৰা বৈঠক কোনো কাৰণতে এতকাও ঘোষ লব নোৱাৰিব বুলি বিডিওসকলক সকিয়নি মুখ্যমন্ত্রীৰ অসমখন সেম ঝববৈ লাগিব মাস্ট এতিয়া যে পিএমওয়াইৰ ঘৰবিলাক আহিছে কোনো মানুহৰ যদি কৰবাত কোনোবাই 2000 টকা লোৱা বুলি গম পাও মই বাঘৰ দৰে জপিয়াম মই একদম বাঘৰ দৰে জপিয়াম এতিয়া মই হেল্পলাইন এটা খুলি আছো যে মানুহক কমপ্লেইন দিব কম কোনবাই যদি টকা খুজিছে মুখ্যমন্ত্রীৰ এই হকিয়নিক প্ৰথমে প্ৰশংসা বিৰোধী কংগ্ৰেছৰ পিছে উৎকুছলুৱা বিডিঅসকলক ধৰিলেই নহব সকলো দুৰ্নীতি অনিয়মৰ বিৰুদ্ধে বাঘ নহয় হনুমানৰ দৰে জপিয়াই তদন্ত কৰাৰ দাবী ভূপেন বৰাৰ গোলাঘাটৰ ফ্লাইঅভাৰখন মুখ্যমন্ত্ৰীয়ে দুৱাৰ মুকলি কৰাৰ 2 ঘণ্টা পাছত খুটা বহি যায় নেকি অজন্তা নগৰ পৰিয়ালৰ ঠিকাদাৰ হোৱা কাৰণে গোলাঘাটৰ দলং ভাগি গ'ল কিয় এৰেষ্ট নকৰে মুখ্যমন্ত্ৰীয়ে যে ভিডিঅ'ক 2000 টকাৰ কাৰণে ধমকি দিছে গোলাঘাটৰ ফ্লাইঅভাৰখনত কিমান টকা দুৰ্নীতি হৈছে কাক কথা কবলাইছে 2000 টকাকেইটাক এৰেষ্ট কৰি পেলাই বাবা লবলাইছে অজন্তা নগৰ পৰিয়ালৰ ঠিকাদাৰটোক এৰেষ্ট কৰক মুখ্যমন্ত্ৰীয়ে খেনুক দেখি ৰাণুবাহু খেনুক দেখি দুৱাৰ বান্ধো মাছটো মূৰৰ পৰা গেলে মূৰটো গেলিলে ফিচাটো ক'ত বাচিব লগতে মুখ্যমন্ত্ৰীক কটাক্ষ কৰি বৰাই আৰু ক'লে না ভিডিঅ'টো বেয়া মানুহ এইটোতো সবেই জানে ভিডিঅ'কেইটা ভাল মানুহ হ'লেতো গাঁৱত সমস্যা নাইকিয়া হ'ব কাক কথা কবলাইছে দুৰ্নীতিৰ সম্ৰাটে দুৰ্নীতিৰ বিৰুদ্ধে পাঠদান আৰম্ভ কৰিছে কবিতা বিহু হিন্দী ভাষা বিতৰ্কৰ পাছত এতিয়া ৰাজ্যৰ ৰাজনীতিত নতুন চৰ্চা বাঘ আৰু হনুমানৰ প্ৰসংগ ভিডিঅ' জাৰ্নেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা